Sana patia. Soho bosor purona khi likha gas ati nori ka tumi dhori bo bhal hatat kami papa dia na e pause disu de ready vlog apa ni bahia tular mu ya alu ki koi ba upai nai de ja mas pindiu like ko jao te ja hobo kana patia. Welcome to Simpis Vlog. Kami akan man pupu isu. Ada ma, akan man bodwar prang hongbut. Jadi, sarwa makhala pinu tu buat dayi hoy gol. Karena aku rekabu koi pun mau isu. Eh isu, ma, jan kau legal jono? Jan, papa, kami, aru anti utipo, anti mana jitu ma. Kami, baki kini dekpai zaman dekpai ulai store dunia ke. Mulu good morning koi dia. Good morning. Have a good day. Have a good day. Hey, yeah, he got. Ama auntie, I probes kori bade. Kali ahi sir. Kul kali. Kadal kadal. Kali ya, kali. Yeah. Dan dorja laga nai. Good afternoon. Hey, auntie. Yeah, meet ya. God was auntie. I'm going to go. I'm going to go. Yeah, B.O.E. B.O.E. It's a Melbourne. Ya bos tu nama ilo gayu pra. Eya, gate, main gate,
আমি সোমাম এতিয়া ইয়াতে এইটো বৰদোৱা থানখন অমৰ চাকি সেৱা এটা কৰা এয়া ইয়াতে ধূপ চাকি ইয়াতে জমা লয় নিজে তেওঁলোকে জ্বলাই দিয়ে এয়া ইয়াতে আমাৰ জমা দিছে গামোচা বেগ নাই মোৰ এয়া নগাঁও পা হয় এজোপা শিলিখা গছ ইয়াৰ তলতে পঢ়ি গুণমালা আৰু কি লিখিছিলে ককা ভাগৱত এজোপা শিলিখা গছ এজোপা শিলিখা প্ৰায় 600 বছৰ হ'ল এজোপা শিলিখা গছ গুণমালা আৰু ভাগৱত শংকৰদেৱে ইয়াত বহিয়ে লিখিছিল কৃষ্ণ এয়া লিখা আছে পশ্চিমে শিলিখা বৃক্ষ হালিয়া আশ্ৰয় তাহাঁতে আজি গুৰু পুস্তক লিখা এজোপা শিলিখা এতিয়া ভিতৰৰ ফালে আগবাঢ়িছোঁ বনাই আছে আগতে ইয়াতে নাম হয় এতিয়াতো বনাই আছে এখন মেইন থানখন আচল একদম পুৰণা থানখন এইখন ইয়াৰ পৰা এতিয়া কনষ্ট্ৰাকশ্যন ইয়াত ডেকৰেট কৰিছে আৰু এয়া আমি এতিয়া আকাশী গংগাৰ ফালে গৈ আছোঁ সেৱা এটা কৰিম কাকাজনে লগতে লৈ লৈ আহি আছে আমাক আহি আছোঁ আৰু সেয়া আগত পাপাও গৈছে কাকাজনৰ লগত পিছত এয়া শাহুমা আৰু এয়া মা ভাদ মাহ ল'ৰাই কৈছে ভাদ মাহ এই আমি আকাশী গংগাৰ ফালে আহিছোঁ সৰুবৰ আকাশী গংগা বৰ ধুনীয়া পৰিৱেশ বিৰাট ভাল লাগিছে বহুত বছৰৰ পিছত আহিছোঁ বিয়াৰ পিছত এবাৰ আহিছিলোঁ হাজবেণ্ডৰ লগত এতিয়া আমি চব আহিছোঁ আৰু ভাল লাগিছে এয়া গৰু এজনো আহি আছে ভয়ো লাগিছে দেই থৈছোঁ পানী আছে এয়া মানে আমাৰ পুঠিৰে মাজৰে এটা এটা হেৰি দিছে স্তৱক আছে ইয়াত এয়া এয়া দূৰৰ পৰা ইমান ধুনীয়া লাগিছে ওচৰৰ পৰা ইমান ভাল লাগিব বৰ ধুনীয়া লাগিছে আমি আহি আছোঁ এতিয়া সৰুবৰৰ ফালে এয়া সাংস্কৃতিক মঞ্চ ইয়াত সাংস্কৃতিক অনুষ্ঠান হয় বৰ ধুনীয়া এয়া আমি সৰুবৰ পাইছোঁহি আৰু না এইটো নাগাৰা এইখন বঠা বঠাটো কিবা ঘৰিয়ালৰ নিচিনা বঠা এইটো মিউজিয়ামত ৰাখিছোঁ আমি এতিয়া বা কি বনাইছোঁ এই শংকৰদেৱ মাধৱদেৱৰ কোনোবা ফুল লৈ আছে দেখিছা শুনিছা ককা কি ধুনুকে গাইছে মানুহ পাতল মানুহ পাতল গুৰু ব্যৱহৃত পাণ পাটনাথ অঁ এয়া পাটনাথ এইটো সোমাব নোৱাৰি অ' কৃষ্ণ ঐ লোক আছে এতিয়া কৰিম ৰ'বা এইটো নাথ এইটো কোৱা এইটো দেখুৱাব নোৱাৰি এইটো লক আছে গুৰুৱে ব্যৱহাৰ কৰিছিলে কি আছে পুৰা হৰিনামেৰে পুৰা মুখৰিত হৈ আছে ভাল লাগিছে পৰিৱেশটো
Krishna bahut pisol de. Ha dinna dinna. Fish jan dhaisa. Itu hat dia kusai diu. Iya fish. Kene ke aniba mas iman dunu. Edu munu swa eswa. Eswa. Wow. Mas, aha mas aha fish aha. Fish. Aha. Fish. Iya, amar fish. Fish aha. Aha, fish. Boleh ni dia, boleh bukan saya. Daddy fish. Daddy. Ini ni balai. Iya. Hehe. Anwar ibu aku ni. Mas serta doli dia na. Iya. Papa muri ni se muri di balai. Ayo jump up. Mama dah jumpa. Kata mama dah jumpa mama. Dah dekum. Siapa yang balai? Slowly jua. Hei. Kau sana? Hehe. Kau lihat ni. Oh hehe hol. Oh. Usah te dia mana? Usah dia. Tetapi usah leh ibu. Usor dia tu cahaya usor kamu. Oh my god, ini dia usor dia. Dia pun lagi, kita di sini. Kuah, kuah. Mayu kan? Boleh je kalau aku ah. Dol ya dem. Iya dol. Pai golwe je nama lo. Eya, kami dolot go esok. Itu pori beh. Itu cukup dunia aku ada. Dekhi silu bona babuli eta noksa pai silu apnaloke dekhi sil sai eya itu banyak temuan sadar makhluk ini yang isu aji. Nampala? Eh itu. Ikanan ini yang isu aji. Itu. Ini kami ahi kalu dollar proud lah. Kami jad prokat kalu, kewa kurilu itu. Kau itu jasing fahy palu resort hoi kan?
ইয়াতে লাঞ্চটো ইয়াতে কৰো বুলি কমালো মাহন গলে মনু কি হল আকো সব খিনাই গেছে দে আজি এয়া এখন এয়া রাইস বহি আছে মনে অর্ডার করিলা